বন্ধুসকল আপোনালোকক পুনৰবাৰ কিচিং গুৰু আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল আজিৰ বহুত কেইটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে যিকেইটা আপুনি ভাৰতীয় নাগৰিক হিচাপে জনাটো বহুতে কৰ্তব্য। গতিকে এটা খবৰ মিছ নকৰিব, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। মই গোটেইখিনি ইনফৰ্মেশ্যন আপোনাৰ মাজত দিবলৈ যত্ন কৰিছোঁ। বন্ধুসকল যদি আপুনি প্ৰথমবাৰ আমাৰ এই চেনেলটোত আহিছে, আমাৰ এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি যাব আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুৰ সৈতে শ্বেয়াৰ কৰি তাকো দেখাৰ সুযোগ কৰি দিব। তেনেহ'লে বলক আৰম্ভ কৰিছোঁ আজিৰ এই ভিডিঅ', লেটছ গেট ষ্টাৰ্টেড। বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ অন্তৰৰ ফালৰ পৰা অশেষ অশেষ ধন্যবাদ জানিছোঁ, লগতে কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ যে প্ৰত্যেক দিনাৰ ভিডিঅ'বিলাকত আপোনালোকে যে ইমান লাইক কৰি আছে, ইমান ছাপৰ্ট কৰি আছে, তাৰ কাৰণে মই নথৈ আনন্দিত হৈছোঁ। বন্ধু বান্ধৱীসকল যদি এতিয়াও ভিডিঅ'টোত লাইক কৰা নাই, এটা লাইক নিশ্চয় দিব। এটা লাইকহে বিচাৰিছোঁ আৰু একো নহয়, এটা ভিডিঅ' বনাওঁতে মোৰ বহুতে কষ্ট হয়, এটা লাইক কৰোঁতে আপোনাৰ বেছি সময় নালাগিব। তেনেহ'লে আৰম্ভ কৰিছোঁ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ভাল খবৰ। আজি আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জেৰেঙা পথাৰত উপস্থিত হৈ অসমীয়া গানেৰে সৈতে আমাৰ অসমবাসীক সম্বোধন কৰিলে। বন্ধুসকল ভিডিঅ'টোৰ জৰিয়তে আপোনাক জনাবলৈ যত্ন কৰিছোঁ, ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক। অ মোৰ দৰিত্ৰী আই, গান গাই জেৰেঙা পথাৰক প্ৰত্নতাত্ত্বিক স্থান ঘোষণা কৰিলে নৰেন্দ্ৰ মোদীয়ে। শিৱসাগৰ জিলাৰ ঐতিহাসিক দৰিত্ৰী জেৰেঙা পথাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাষণ। ভাষণৰ আৰম্ভণিতে অসমীয়াতে সম্বোধন কৰিলে অসমৰ জনসাধাৰণক। নৱবৰ্ষৰ শুভেচ্ছাৰ লগতে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলে অসমবাসীক। লগতে ভূমিপট্টা প্ৰদানৰ সময়ত গালে ডক্টৰ ভূপেন হাজৰিকাৰ চিৰযুগমীয়া গান অ মোৰ দৰিত্ৰী আই। গানটো গোৱাৰ লগতে ইয়াৰ অৰ্থ নিজেই বুজাই দিয়ে মন্ত্ৰীগৰাকীয়ে। ইয়াৰ পিছতে 1,06,000 খিলঞ্জীয়াক প্ৰদান কৰিলে ভূমিপট্টা। জেৰেঙা পথাৰৰ এই ভৱতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজৰ ভাষণত আগবঢ়াই এক ঐতিহাসিক মন্তব্য। জেৰেঙা পথাৰক প্ৰত্নতাত্ত্বিক স্থান ঘোষণা কৰিলে নৰেন্দ্ৰ মোদীয়ে। সেই জেৰেঙা পথাৰ যি পথাৰতে আইদেউ জয়মতী কোঁৱৰীয়ে যতৰ যাতনা সখী সখী গদাপাণী কোঁৱৰৰ সুৰক্ষাৰ বাবে মৃত্যুক আঁকোৱালি লৈছিল, সেই জেৰেঙা পথাৰকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ পৰৱৰ্তী সময়ত হ'বলগীয়া 5টা প্ৰত্নতাত্ত্বিক স্থানৰ ভিতৰত অন্তৰ্ভুক্তি কৰে। লগতে আজিৰ এই ভাষণতেই নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্মদিৱসটোক পৰাক্ৰম দিৱস হিচাপে নামাকৰণ কৰি অহা বছৰৰ পৰা পালন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। বন্ধুসকল বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। জেৰেঙা পথাৰক এতিয়া প্ৰত্নতাত্ত্বিক পথাৰ হিচাপে ঘোষণা কৰিছে নৰেন্দ্ৰ মোদীক। তাৰ লগতে নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্মদিৱসটোক পৰাক্ৰম দিৱস হিচাপে পালন কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে আমাৰ ৰাজ্যবাসীক। বন্ধুসকল বহুতে গুৰুত্বপূৰ্ণ খবৰ আছিল, আমাৰ প্ৰথমটো খবৰ কাৰণে আমাৰ ভিডিঅ'টোত লাইক দিবলৈ যত্ন কৰিব। আমি আগবাঢ়িছোঁ আমাৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধুসকল বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ভয়ংকৰ খবৰ। 144 ধাৰা নলবাৰীত অমিত শ্বাহৰ ভ্ৰমণৰ পূৰ্বে উত্তাল চৌদিশ। 144 ধাৰা নলবাৰীত অমিত শ্বাহৰ ভ্ৰমণৰ পূৰ্বে উত্তাল চৌদিশ। কালি নিশাই গৃহমন্ত্ৰী অমিত শ্বাহ ভ্ৰমণৰ পূৰ্বে নলবাৰীত আচুৰ জোৰ সমদল। 22 জানুৱাৰীতে নামনি অসমৰ জিলাখনত 144 ধাৰা জাৰি কৰিবৰ বাবে অনুমতি প্ৰদান কৰিছে। কালি নিশাৰে পৰা জিলাখনত এই ধাৰা অনুসৰি 5 জনতকৈ অধিক লোকৰ সমাগত নিষিদ্ধৰ লগতে 12 বছৰৰ তলৰ শিশুৰো বাহিৰলৈ যোৱাৰ বাধা প্ৰদান কৰিছে। অন্যথা আইনমতে দণ্ডনীয় হ'ব লাগিব বুলিও সদৰি কৰিছে এই ধাৰাখনত। কালি 24 জানুৱাৰী দেওবাৰে অমিত শ্বাহৰ নলবাৰীৰ কেন্দ্ৰকুচি অনুষ্ঠিত হ'ব লগা বিজয় সংকল্প সমাৱেশৰ বিৰোধিতাৰে আছুৱে উত্তাল কৰি তুলিছে সমগ্ৰ জিলাখন। সকলোফালে প্ৰতিবাদৰ জোৱাৰ উঠা 4-5 তৰপীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে সভাস্থলীৰ চৌদিশে। নিৰাপত্তা তদাৰকৰ আইন শৃংখলাৰ আৰক্ষীৰ মহাপৰিদৰ্শক। হয় বন্ধুসকল বহুতে গুৰুত্বপূৰ্ণ খবৰ আছিল, এই খবৰটোৰ কাৰণে আমাৰ এই ভিডিঅ'টোতে লাইক দিবলৈ যত্ন কৰিব আৰু আপুনি আপোনাৰ মূল্যৱান মন্তব্যটো ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। মাৰ্চ মাহৰ পৰা বন্ধ হ'ব পুৰণি 5 টকীয়া 10 টকীয়া আৰু 1 টকীয়া নোট। চলিবনে 10 টকীয়া মুদ্ৰা, এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। আপুনি ভাৰতীয় নাগৰিক হিচাপে এই খবৰটো আপুনি মিছ নকৰি সম্পূৰ্ণ ভিডিঅ'টো গুৰুত্ব সহকাৰে চাই থাকক। মই গোটেইখিনি খবৰ আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ। আকৌ সাজু হওক বিমুদ্ৰাকৰণৰ জৰিয়তে 100 আৰু 1,000 টকাৰ নোট বন্ধ হোৱাৰ পিছত এইবাৰ ভাৰতীয় ৰিজাৰ্ভ বেংকে সাজু হৈছে পুৰণি 5 টকীয়া 10 টকীয়া আৰু 1 টকীয়া নোটৰ প্ৰচলন বন্ধ কৰিবলৈ। শুক্ৰবাৰে এই সম্ভাৱনাৰ কথা ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ এছিষ্টেণ্ট জেনেৰেল মেনেজাৰ বি মহেশে ইতিমধ্যে এই কথাটো সদৰি কৰিছে। মেংগালুৰুৰ জিলা ছিকিউৰিটি কমিটি আৰু জিলা কাৰেন্সি মেনেজমেণ্ট কমিটিৰ উদ্যোগত অনুষ্ঠিত এখন সভাত অংশগ্ৰহণ কৰি মহেশে কয় যে বৰ্তমান প্ৰচলিত পুৰণি 5 টকীয়া 10 টকীয়া আৰু 1 টকীয়া নোটৰ প্ৰচলন বন্ধ কৰিবলৈ সাজু হৈছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই। সকলো ঠিকে থাকে থাকিলে অহা মাৰ্চ এপ্ৰিলৰ পৰা বন্ধ হৈ পৰিব পাৰে পুৰণি নোটসমূহৰ প্ৰচলন।
ইয়াৰ বাবে নতুন নোটৰ ব্যৱস্থা কৰিছে ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা। আনহাতে বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানে দস্তকীয়া মুদ্ৰা ল'বলৈ অমান্তি হোৱা বা সন্দেহৰ চকুৰে চোৱাৰ ফলত ব্যাপকভাৱে আৰ বি আই ক্ষতিৰ সন্মুখীন হৈছে বুলি জনাইছে মহেশে। হয় বন্ধুসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ভয়ংকৰ খবৰ। ইতিমধ্যে দস্তকীয়া, পাঁচটকীয়া আৰু এশটকীয়া নোট ইতিমধ্যে বন্ধ কৰা হৈ যাব। যদি আপোনাৰ হাতত এনে মুদ্ৰা বা এনে টকা আছে বা এনে নোট আছে, আমি ইতিমধ্যে আপুনি এক্সচেঞ্জ কৰি লওক, নহ'লে আপুনি আকৌ বিপদত পৰিব পাৰে। বন্ধু বান্ধৱীসকল, চৰকাৰ বা আৰ বি আই বেংকৰ এই পদক্ষেপ আপোনালোকৰ কেনে লাগিল ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আপোনাৰ যি মন্তব্য ভিডিঅ'টো কমেণ্টত এবাৰ নিশ্চয় জনাব, আৰু এইটো খবৰৰ কাৰণে আমাৰ এই ভিডিঅ'টোত এটা লাইক দিবলৈ যত্ন কৰিব। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। 2022ৰ 15 আগষ্টৰ ভিতৰত দেশৰ প্ৰতিগৰাকী নাগৰিকে লাভ কৰিব বিনামূলীয়া ঘৰ। অমিত শ্বাহে ইতিমধ্যে এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ তথ্য দিবলৈ যত্ন কৰিছোঁ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বুধবাৰে কয় যে প্ৰধানমন্ত্ৰী আৱাস গ্ৰামীণ যোজনা 2022ৰ অধীনত দৰিদ্ৰ লোকসকলক ভাল জীৱন দান কৰাৰ এক সংকল্প। কোনো ভেদ ভাৱ নকৰাকৈয়ে এই আঁচনিৰ লাভ সকলোৱে লাভ কৰিছে। শ্বাহে লগতে কয় যে সম্পূৰ্ণ বিশ্বাস আছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰে 2022ৰ 15 আগষ্টৰ ভিতৰত দেশৰ প্ৰতিগৰাকী নাগৰিকে ঘৰ প্ৰদান কৰিব। শ্বাহে আহমেদাবাদৰ 1 কিলোমিটাৰ দীঘল দলঙৰ ভাৰ্চুৱেল উদ্ঘাটনৰ সময়ত এই মন্তব্য প্ৰদান কৰে। লগতে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৰফৰ পৰা উজ্বলা আঁচনিৰ অধীনত 13 কোটি দৰিদ্ৰ পৰিয়ালক ৰন্ধন গেছ প্ৰদান কৰা হৈছে। আমাৰ চৰকাৰে দেশৰ প্ৰতিখন গাঁৱতে বিজুলী সংযোগৰ ব্যৱস্থা কৰিছে, আৰু আমি 2022লৈ দেশৰ প্ৰতিঘৰলৈ উপযুক্ত খোৱা পানী যোগান ধৰাৰ ব্যৱস্থাৰ ওপৰত কাম কৰি আছোঁ। বন্ধুসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। 2022ৰ 15 আগষ্টৰ ভিতৰত দেশৰ প্ৰতিগৰাকী নাগৰিকে বিনামূলীয়া ঘৰ লাভ কৰিব বুলি ইতিমধ্যে অমিত শ্বাহে ঘোষণা কৰিছে। আপোনাৰ কি মতামত ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব। বন্ধু বান্ধৱ, 27 জানুৱাৰীত বন্ধ থাকিব ৰাজ্যৰ 4খন জিলা, ঘোষণা কৰিলে স্থানীয় প্ৰশাসনে। হয় বন্ধুসকল, ইতিমধ্যে এটা ডাঙৰ ঘোষণা কৰিছে, 27 জানুৱাৰীত বন্ধ থাকিব ৰাজ্যৰ 4খন জিলা। কোন এই 4খন জিলা আপুনি জনাটো বহুতে জৰুৰী, গতিকে ভিডিঅ'টো স্কিপ নকৰিব। ডাঙৰ খবৰ, অহা 27 জানুৱাৰীত ৰাজ্যৰ 4খন জিলা বন্ধ ঘোষণা কৰা হৈছে। বিটিআৰ চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে 4খন জিলাত স্থানীয় প্ৰশাসনে বন্ধ ঘোষণা কৰিছে। 27 জানুৱাৰী দিনটোত বন্ধ থাকিব কোকৰাঝাৰ, ওদালগুৰি, বাক্সা আৰু চিৰাং জিলা। হয় বন্ধুসকল, আমাৰ এই বিটিআৰডিৰ 4খন জিলা ইতিমধ্যে 27 তাৰিখত বন্ধ ঘোষণা কৰিছে, এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ। 27 জানুৱাৰীৰ দিনটোত বন্ধ থাকিব জিলাকেইখনৰ সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয়, শিক্ষা অনুষ্ঠান। ইতিমধ্যে এই সন্দৰ্ভত স্থানীয় প্ৰশাসনে জাননী জাৰি কৰিছে। বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। 27 জানুৱাৰীত থাকিব সম্পূৰ্ণকৈ এই 4খন জিলা বন্ধ, আৰু চৰকাৰী বেচৰকাৰী সকলো কাম কাজ বন্ধ থাকিব। আমাৰ এই প্ৰথমটো খবৰ আপোনাৰ কেনে লাগিল ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আপুনি যদি এতিয়াও ভিডিঅ'টোত লাইক দিয়া নাই, এটা লাইক নিশ্চয় দিব। আমি আগবাঢ়িছোঁ আমাৰ বন্ধু বান্ধৱীসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ আপডেট আহিছে। NRCত নাম নথকা মানুহেও বিধানসভাৰ নিৰ্বাচনত ভোট দিব পাৰিব, যদিহে পূৰণ কৰে এইকেইটা চৰ্ত। হয় বন্ধুসকল, কোনকেইটা চৰ্ত আপুনি মানিব লাগিব, ভিডিঅ'টোৰ জৰিয়তে আপোনাক তথ্য দিবলৈ যত্ন কৰিছোঁ। বুধবাৰে দেশৰ মুখ্য নিৰ্বাচন আয়ুক্ত সুনীল আৰোৰাই কয় যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পৰা নাম বাদ পৰা সকলেও আগন্তুক অসম বিধানসভা নিৰ্বাচনত ভোট প্ৰদান কৰিব পাৰিব। আৰোৰাই 2019ৰ 29 আগষ্টৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰা এখন জাননীক উদ্ধৃত কৰি কয় যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পৰা নাম বাদ পৰাসকলক বিদেশী বুলি ঘোষণা কৰা হোৱা নাই। গতিকে যাৰ নাম ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত নাই, তেওঁলোকেও আগন্তুক অসম বিধানসভা নিৰ্বাচনত ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰিব। উল্লেখ্য যে 2019ৰ 30 আগষ্টত অসমত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকা প্ৰকাশ পাইছিল, য'ত প্ৰায় 19,06,000 লোকৰ নাম তালিকাৰ পৰা বাদ পৰিছিল। দেশৰ মুখ্য নিৰ্বাচনী আয়ুক্তৰ এই ঘোষণাৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। বহু দল সংগঠনে NRCৰ পৰা নাম বাদ পৰাসকলক ভোটদান কৰিবলৈ অধিকাৰ দিয়া কাৰ্যক সহজভাৱে মানি ল'ব পৰা নাই। বন্ধুসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ আপডেট। যদি আপোনাৰ নাম NRCত নাই, তথাপিও আপোনালোকে 2021ৰ বিধানসভা নিৰ্বাচনত ভোট দিব পাৰিব, বহুতে ভাল খবৰ। আপোনাৰ কি মতামত ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব। বন্ধু বান্ধৱীসকল, আজিৰ গোটেইকেইটা খবৰ পৰা কোনটো খবৰ আপোনাৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ আছিল ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। যদি আপুনি চেনেলটোত প্ৰথমবাৰ আহিছে, আমাৰ এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব, লগতে এই ভিডিঅ'টো যেতিয়া লাইক দিবলৈ যত্ন কৰিব। তেনেহ'লে পুনৰ এক নতুন ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে অলৱেজ কিপ স্মাইলিং।